আঁঠুর বিষেৰে জানক গৰ্ভত লৰানে ছোৱালী। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাই চেনেলকালালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই প্ৰেগনেঞ্চিৰ ভিডিঅ'টিত আমি জানিম গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এজনী গৰ্ভৱতী মহিলাৰ আঁঠুত খুব বিষ হৈ আছে তেন্তে এইটো এটা কিবা বেমাৰ হয় নেকি বা এইটো এটা গৰ্ভত লৰানী ছোৱালী হোৱাৰ সংকেত হয় নেকি, তাৰে বিষয়ে আজি আমি এই ভিডিঅ'টি জানিম। ঠিক আছে বন্ধু বান্ধৱীসকল, ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে মোৰ চেনেলত নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি অল কৰি থৈ দিব যাতে মই আগলৈ এনেকুৱা টপিকৰ ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যায়। আৰু যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগে তেন্তে এটা লাইক কৰিব, লগতে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। ঠিক আছে, তেন্তে আহক এতিয়া আমি ভিডিঅ' আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাৰ জনাৰ উস্কৰা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। লগতে তেওঁৰ পৰিয়ালবৰ্গ জনাৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। এনেতে তেওঁলোকে বিভিন্ন ধৰণৰ উপায় কৰি থাকে বা লক্ষণৰ দ্বাৰা জানিব বিচাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু বন্ধু বান্ধৱীসকল, যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাৰ শৰীৰত হৰম'নৰ বহুত পৰিৱৰ্তন দেখা যায়, যাৰ বাবে এজনী গৰ্ভৱতী মহিলা শাৰীৰিকভাৱে আৰু মানসিকভাৱেও বহুত সমস্যা থাকে। আৰু বন্ধু বান্ধৱীসকল, এইখিনিতে মই আপোনালোকক কৈ দিওঁ যে মোৰ চেনেলে কোনো লিংগ ভেদভাৱে ছাপোৰ্ট নকৰে। মই ভিডিঅ' বনোৱাৰ উদ্দেশ্য এইটোৱেই যে কিছুমান গৰ্ভৱতী মহিলাৰ যিটো জনাৰ উৎসুকতা, সেই উৎসুকতা কম কৰাৰ কাৰণে মই ভিডিঅ' বনাওঁ, বাকী মোৰ একো উদ্দেশ্য নাই। আৰু বন্ধু বান্ধৱীসকল চাওক, কোনো লক্ষণে 100% সঠিক নহয়, আপোনালোকে 80% বা 90%হে গেছ কৰিব পাৰে। লগতে যিসকল গৰ্ভৱতী মহিলাই মোৰ এই ভিডিঅ'টি চাই আছে তেওঁলোকে এই ভিডিঅ'টি তেওঁলোকৰ যিটো গৰ্ভাৱস্থাৰ জাৰ্ণি, সেই জাৰ্ণিটো এনজয়ফুল কৰিবৰ কাৰণে চাব পাৰে, নাকি ল'ৰা ছোৱালীৰ মাজত ভেদভাৱ কৰি। কাৰণ ল'ৰাই হওক বা ছোৱালীয়ে হওক, আজিৰ দিনত সমান হয়, কাৰো মাজত ভেদভাৱ কৰিব নালাগে, হয়নে নহয়? আৰু বন্ধু বান্ধৱীসকল, এতিয়া আমি জানিম আঁঠুৰ বিষেৰে কেনেকৈ জানিব পাৰি গৰ্ভত লৰানে ছোৱালী। বন্ধু বান্ধৱীসকল, গৰ্ভাৱস্থাৰ সময়ছোৱাত বহু মহিলাৰ আঁঠুৰ বিষৰ সমস্যা দেখা দিয়ে বা দেখিবলৈ পোৱা যায়। কিয় হয় এনেকুৱা? গৰ্ভাৱস্থাৰ সময়ছোৱাত যিটো এজনী গৰ্ভৱতী মহিলাৰ যিটো গৰ্ভাৱস্থা আগুৱাই যোৱাৰ লগে লগে পেটৰ যিটো আকাৰ, সেই আকাৰটো বাঢ়িবলৈ ধৰে, যাৰ বাবে এজনী গৰ্ভৱতী মহিলাৰ আঁঠুত প্ৰেছাৰ পৰে বা ভৰিত প্ৰেছাৰ পৰে। আৰু এই লক্ষণটো বা কিছুমানে বা আগৰ দিনৰ আইতাহঁতে মানিছিল যে গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এজনী গৰ্ভৱতী মহিলাৰ খুব আঁঠুৰ বিষ হয় আছে তেন্তে তেওঁৰ ল'ৰাই হৈছে বা ল'ৰা হোৱা দেখা দিছিল বা এইটো এটা গৰ্ভত ল'ৰা সন্তান হোৱাৰ লক্ষণ বুলিও মনা হয়। ঠিক আছে, গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে আঁঠুৰ বিষেৰে জানো গৰ্ভত লৰানী ছোৱালী, তাৰে বিষয়ে। যদি আপোনালোকক মোৰ এই ভিডিঅ'টি বা জানকাৰী ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টি লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব। ঠিক আছে, ধন্যবাদ।